guys, welcome back to my channel. Aru aji mur vlog tu hobo mur scooty upor. Aru moi aji finally and finally scooty khon lobole goi asu. Dulia jan moi eta office pra kaam kori meli moi aji off la nai kaile chuti losu. Actually chuti nidil napalo teneke. Ekol edina chuti karone moi ghor jabolesu aru etia moi gari uthiba karone roi asu. Aru ghor goi meli ghor na jaan direct dulia jan nami meli scooty loi meli ghor jam aru kaile ahim. আৰু মইটো একচুয়ালি এণ্টক লম বুলি ভাবি আছিলোঁ কিন্তু এণ্টকখন বহুত কিবা কিবি শুনিছোঁ চ' চাওঁ তাত গৈ লওঁ ডিলাৰত যি পচন্দ হয় সেইটোৱে ল'ম আৰু মই ফাইনেলি মানে কি কওঁ আৰু স্কুটিখন মই ক্লাছ টেনৰ পৰাই বিচাৰি আছিলোঁ মেট্ৰিক দিয়া পাছত কিন্তু মোক নিদিলে এতিয়াতো মেট্ৰিক দিয়া মোৰ কিমান বছৰ হৈ গ'ল নাপালোঁ আৰু ফাইনেলি এতিয়া মই বন্ধনত সোমাই মই স্কুটিখন পাইছোঁ মানে মানে বহুত বেলেগ এটা এক্সাইটমেণ্ট হৈ আছে নিজৰ স্কুটি বুলি ক'বলৈ তাতে ভিডিঅ'টো শেষলৈকে চাম চ' ফাইনেলি মই দুলীয়াজান পালোহি আৰু দেউতাই মোক ক'লে একচুৱেলি ডাক হোমৰ আগত নামিবলৈ এতিয়া তাহাঁতি ইয়াত নাই আগত আছে মইতো নামি দিলোঁ এতিয়া মই ডিলাৰলৈ খোজকাঢ়ি গৈ আছোঁ তাৰপিছত বাকীখিনি দেখাই আছোঁ চাই থাকিব হণ্ডা ডিলাৰৰ পৰা আমি আকৌ এতিয়া টি ভি এছ ডিলাৰ আহিছোঁ হণ্ডাখন পচন্দ কৰিও মানে অলপ ডিফেক্ট ওলালে চ' আমি এতিয়া হণ্ডাখন এৰি এতিয়া চাগে এণ্টক ল'ম যোনটো মই বিচাৰি আছিলোঁ ফাইনেলি এতিয়া মই এণ্টকে পামগৈ বহুত ভিতৰৰ পৰা এইফালে ওলাই অন্তৰৰ পৰা হেপী হৈ গৈছোঁ এণ্টক পাম মই কিন্তু মই পাপা চইচত কিনিম বুলি ভাবিছোঁ চ' ফাইনেলি ফিক্স কৰা হ'ল এণ্টক ল'ম আৰু টপ মডেল ছেকেণ্ডখন একচুৱেলি হেৰি হণ্ডাৰ পৰা এক্টিভাখন পচন্দ কৰা হৈছিলে কিন্তু এক্টিভাখনত প্ৰব্লেম ওলালে আৰু ইমান দেৰি ৰ'লোঁ টাইমটো শ্বৰ্ট হৈ গ'ল মোৰতো চুটিও নাই সেইকাৰণে মানে সেইফালেও নহ'ব সেইফালেও নহ'ব বুলি মানে লাষ্টত এণ্টকে লৈ ল'লোঁ এণ্টক নলওঁ বুলি কৈছিলে পাপাই পচন্দ কৰা নাছিলে কিন্তু এতিয়া উপায় নাই অপশ্যনলেছ চ' অঁ ইয়াতে হ'ব সেইকাৰণে মানে এতিয়া উপায় নাই আৰু এণ্টকখন ফিক্স কৰি এতিয়া বাকী কামবোৰ কৰি আছে মানে লিখালেখি কামবোৰ কৰি আছে আৰু মই এতিয়া অলপ আগলৈ ওলাই আহিছোঁ আৰু দেখাম বাৰু ৰেড ব্লেক লৈছে কিন্তু মই মানে মোৰ ভাল লাগিছে কাৰণ মানে বেয়াও লাগিছে ভালো লাগিছে বেয়া লাগিছে এইকাৰণে কাৰণ দেউতাই কিনি দিছে আৰু দেউতা পচন্দ নাপালোঁ মানে দেউতা পচন্দ হোৱা নাই কিন্তু উপায় নাই কাৰণে মোৰ ছুটি নাইতো মই কাইলৈ যাবই লাগিব সেইকাৰণে সেইখনেই দি দিছে মানে অপশ্যন লৈছিলোঁ কি কৰিব এতিয়া বেলেগ জেগাত যাম বুলি ক'লেও ডিলাৰ বন্ধ হৈ যাব আৰু হেপী এইকাৰণে কাৰণ মানে মই এণ্টক বিচাৰি আছিলোঁ সেইকাৰণে মানে বহুত হেপ্পী গাইজ ফাইনেলি মোৰ এণ্টক আহি গ'ল চব কৰি হৈ গ'ল অঁ চব কৰি হৈ গ'ল আৰু মোৰ এইফালে এইখন মোৰ এণ্টক ৰেড এণ্ড ব্লেক এক্সপি এনেকৈ মই ফ্ৰণ্ট কেমেৰা দি দেখাই দিছোঁ এয়া মোৰ স্কুটি ঐ পংকজ এয়া মোৰ স্কুটি এণ্টক ফাইনেলি কিমান বছৰ বহুত বছৰ পাছত মই স্কুটি পাই গ'লোঁ বন্ধনত যহঁতে পালোঁ বুলি ক'লেও বেয়া নহয় কেনেকুৱা লাগিছে জনাব চবৰে ভালেই পাইছে গানটোখন সেয়াই আৰু এতিয়া ঘৰ যাম তাৰপিছত কাইলৈ আকৌ কামত